हेलो फ्रेंड्स সকলোকে অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ শুভেচ্ছা জনাই আজি আপোনালোকলৈ কেকৰ ৰেচিপি এটা লৈ আহিছোঁ আহকচোন ভিডিওটো আৰম্ভ কৰোঁ কেকটো বনাবৰ বাবে মই ইয়াত 3টা ডিম লৈছোঁ 1 কাপ ৰিফাইন তেল লৈছোঁ 1 কাপ চেনি লৈছোঁ আৰু 1 কাপ ময়দা লৈছোঁ কেকটো বনাবৰ কাৰণে সকলোখিনি বস্তু সমান জোখৰ হ'ব লাগে মই ইয়াত এটা কাপ লৈ লৈছোঁ আৰু এই কাপটোৰ জোখতে গোটেই বস্তুখিনি মই সমান পৰিমাণৰ লৈছোঁ এতিয়া মই ইয়াত 1 কাপ চেনি দি লৈছোঁ আৰু এইখিনি মই এটা মিক্সিত গ্ৰাইণ্ড কৰি ল'ম এয়া চাওক চেনিখিনি গ্ৰাইণ্ড কৰি ল'লোঁ এতিয়া ইয়াত ৰিফাইনখিনি দি এইখিনিও গ্ৰাইণ্ড কৰি ল'ম এয়া মই ৰিফাইন আৰু চেনিখিনি গ্ৰাইণ্ড কৰি ল'লোঁ এতিয়া মই একেটা কাপতে ডিম 3টা ভাঙি ল'ম আৰু জোখটো সমান হৈছে নে চাই লম মই 3টা ডিম কাপটোত ভাঙি ল'লোঁ আৰু এতিয়া সমান পৰিমাণৰ হৈছে নে চাই লম এই সব সমান পৰিমাণৰ হৈছে এতিয়া এই ডিমখিনিও মিক্সিটোত দি একেলগে ফেটি ল'ম এয়া মই মিক্সি জাৰটোত চেনি আৰু ৰিফাইনখিনি যে ফেটি লৈছিলোঁ তাতে একেলগে ডিমখিনিও দি লৈছোঁ আৰু এইখিনিও একেলগে মই এতিয়া ফেটি ল'ম এতিয়া এইখিনি দেখিছেনে এইখিনিও মই ফেটি ল'লোঁ এইখিনি খুব ধুনীয়াকৈ ডাঠ হৈ গ'ল মই ইয়াত এতিয়া ডাঙৰ বাউল এটা লৈ লৈছোঁ আৰু মই একেটা কাপেৰে এতিয়া ময়দাখিনি মই চালি ল'ম এয়া মই ময়দাখিনি চালি ল'লোঁ মই বেকিং পাউডাৰটো দিবলৈ পাহৰি গৈছিলোঁ ইয়াত মই চাহ খোৱা চামুচেৰে এচামুচ বেকিং পাউডাৰ দি লৈছোঁ বেকিং পাউডাৰখিনি আৰু ময়দাখিনি মই এতিয়া মিহলাই লৈছোঁ আৰু মিক্সিটোত যিখিনি পেষ্ট মই ৰেডি কৰি থৈছিলোঁ এতিয়া সেই পেষ্টখিনি ইয়াতে দি ল'ম আৰু এইখিনি গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম টোত থকা গোটেইখিনি মই ইয়াত দি ল'লোঁ আৰু এইখিনি এতিয়া মই ভালদৰে ফেটি ল'ম ইয়াত গোটা গোটা থাকিব দিব নালাগে এইখিনি ভালদৰে ফেটি ল'ব লাগে ময়দাখিনিৰ লগত মিক্সাৰখিনি অলপ দেৰি কাৰণে ফেটি ল'ব এইখিনি প্ৰায় মই ফেটি লোৱা হৈ গ'ল হেতা বা চামুচ এখনেৰে এনেদৰে দি চাব যদি ৰিবন এডালৰ নিচিনা হৈ যায় তেতিয়া গম পাব এইখিনি হৈ গৈছে এতিয়া মই কেকৰ বাটিটো ৰিফাইন তেল সানি এডৰ ৰেডি কৰি লৈছোঁ এতিয়া মই ইয়াত কেকৰ বেটাৰখিনি দি ল'ম এয়া এনেদৰে কেকৰ বেটাৰখিনি দি ল'ব ইয়াত মই গোটেই কেকৰ বেটাৰখিনি দি ল'লোঁ মই কেকটো এইটোতে বনাম মই 5 মিনিটৰ কাৰণে গৰম কৰি লৈছিলোঁ এতিয়া ইয়াত মই কেকৰ বাটিটো বহাই দিম আৰু এতিয়া গেছৰ ফ্লেমটো ল' কৰি দিব আৰু 45 মিনিটৰ কাৰণে ল' ফ্লেমতে এইটো পাতি থ'ব মই একেধৰণে আৰু এটা কেক এনেদৰে ফেটি লৈছিলোঁ আৰু এটা বেলেগ এটা চচত সেইটো কেকো পাতি দিছোঁ আৰু একেদৰে এইটো 45 মিনিটৰ কাৰণে কম জুইতে ৰাখি দিম আৰু এতিয়া চাওক কেকটো ধুনীয়াকৈ ফুলি আহিছে ইয়াত এতিয়া মই টুথপিকডাল ভৰাই দেখাই দিম যদি টুথপিকডালত কেকৰ বেটাৰটো লাগি নাহে তেতিয়াহ'লে কেকটো হৈছে বুলি গম পাব এয়া চাওক টুথপিকডাল পুৰা ধুনীয়াকৈ চাফা হৈ ওলাই আহিছে গতিকে কেকটো আমাৰ হৈ গৈছে ইফালে সেইটো কেকো হৈ গ'ল এতিয়া দুইটা কেক নমাই ল'ম কেকটো ঠাণ্ডা হ'লত মই এইদৰে কেকটো কাটি লৈছিলোঁ মোৰ এই কেকৰ ৰেচিপিটো চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি মোৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ আন এটা ৰেচিপিলৈ আকৌ লগ পাম বাই বাই